গুড মৰ্ণিং। আজি ৰাতিপুৱাই শুই উঠিয়ে এয়া পাছফালে দেখা পাইছে, ইমান ৰ'দ দি আছে। ভাবিলোঁ এখন ডাঙৰ কম্বল ধুওঁ বুলি, আৰু সেইকাৰণে কম্বলখন তিয়াই থৈ দিয়া হৈছে। আৰু তাৰপাছতে এতিয়া শুই উঠিয়ে কেমেৰা হাতত লৈ আহিছোঁ, যিহেতু বহুত ৰ'দ আৰু সেইকাৰণে এয়া দেখা পাইছে। বাথৰুমত আহি এয়া ইমান ডাঙৰ কম্বল তিয়াই থ'লোঁ গৰম পানীৰ লগত ধুনীয়াকৈ। এতিয়া ধুবলৈ লাগে, এফালে বাথটোক বন্ধ কৰি পেলাই এয়া মটৰৰ পৰা পানী জমা কৰি পানী জমা হ'ব দিছোঁ ধুনীয়াকৈ। পানী জমা হোৱাৰ পিছত কম্বলখন ইয়াত পেলাই ধুনীয়াকৈ খচি খচি ধুব পাৰিম আৰু পানীখিনি অকণমান জমা হ'লে। আৰু মানে ইমান ডাঙৰ যতন নাই যিহেতু, সেইকাৰণে তলতে ধুব লাগিব, কাৰণে দেখা পাইছে ইমান ডাঙৰ যতনটো যেন তেনে সোমাইছে। বাকী অকণমানে নাইছে, বাকী চব সোমোৱাই নাই, এইবিলাক ধোৱা কষ্ট হ'ব, সেইকাৰণে ভাবিলে ইয়াতে ধুম। কম্বলখন ধুনীয়াকৈ চাফ চাবোন দি পূৰা একদম ডেটল দি ধুনীয়াকৈ এয়া ব্ৰাছ মাৰি আছোঁ একফালৰ পৰা, এয়া দেখা পাইছে। এনেকৈ দিলে মানে সুবিধা হয় আৰু, মানে যিহেতু বহুত বেছি গধুৰ হৈ যায়। কম্বলখন ধুনীয়াকৈ ধুই মেলি ৰ'দত শুকুৱাই দিলোঁ, তাৰপাছতে চফা কেইযোৰ ধুনীয়াকৈ ৰ'দত দিয়া হ'ল। মানে কি হ'ল, কস্তুৰীয়ে মানে তাতে পানী পেলাই লেতেৰা কৰে, পানী চানি পেলাই কিবা ভিজা ভিজা টাইপৰ হৈ আছিল, আৰু সেইকাৰণে ধুনীয়াকৈ ৰ'দত দি দিলোঁ। আৰু ৰ'দটো যি চোকা বা নকৈছোঁ আৰু, ইমান গৰম। ছেপ্টেম্বৰ মাহ যাবই হ'ল, গৰমটো মানে যোৱাই নাই। তাত চফা কেজি ধুনীয়াকৈ ৰ'দত দি মেলি এতিয়া কাম বন আজৰি কৰি মেলি আজৰি হ'লোঁ, গা পা ধুই মেলি। তাৰপিছত এতিয়া অকল কাম কৰি থাকিলেতো নহ'ব, আমাৰ জীৱনত খোৱাই মেইন, খাদ্য মেইন, সেইকাৰণে এতিয়া বনোৱাত লাগোগৈ। আৰু কি কি বনাওঁ তাকে অকণমান দেখাই মেলি আজি দিনটোলৈ ব্লগ আৰম্ভ কৰি মানে ব্লগটো আৰম্ভ কৰিলোঁ, আপোনালোকে চাই থাকিব। এইফালে ভাত পাতি দিলোঁ আৰু এইফালে বেঙেনা পুৰি আছোঁ, যিহেতু বেঙেনা পিটিকা খাম, বহুত দিনৰ মূৰত বেঙেনা পিটিকা খাম। বেঙেনা পিটিকা খাই খুব বেছিয়ে ভাল লাগে বাৰু। ধুনীয়াকৈ পুৰা হৈ গ'ল, এতিয়া পিটিকা কৰিবলৈ পিঁয়াজ চিয়াজ যোগাৰ কৰিলোঁ। এয়া ধুনীয়াকৈ মোৰ বেঙেনা পুৰা হৈ গৈছে, বেঙেনাকেইটা ধুনীয়াকৈ পুৰা হৈ গ'ল। আৰু এয়া সৰু সৰুকৈ পিঁয়াজ কাটি মেলি বেঙেনাকেইটা চাফা কৰি এনেকৈ কাটি লৈছোঁ, তেতিয়াহে সোৱাদ হ'ব। আৰু মনোজ ভাইটো পুৰা ধুনীয়াকৈ মানে পিটিকা খাইহে ভাল পায়, পিটিকাৰ পৰা মানে এগাল এগাল ভাত খাব, আৰু সেইকাৰণে পিটিকা বনাই দিছোঁ, মনোজ ভাইৰ প্ৰিয় বেঙেনা পিটিকা। আৰু এইফালে আদা নহৰু আৰু এইফালে ভূত জলকীয়া দেখা পাইছে, এই জলাখিনি দিম ধুনীয়াকৈ, একেবাৰে ৰঙা ৰঙা হৈ গৈছে, চুবলৈ ভাল লাগিছে। এইখিনি চুলে এতিয়া নহয়, মোৰ হাত বহুত জ্বলিব। সন্ধিয়াই গ'ল, বিশ্ব আৰু বৰ্মনেট আহিছে, যিহেতু এডিটিং এডিটিং বুলি নহয় নিজৰ ব্লগবোৰহে চাই আছে গুজৰাট যোৱাৰ, আৰু ধুনীয়াকৈ। আৰু এইফালে মনোজ ভাই গা ধুই আহিলে, কস্তুৰীয়ে পকৰী খাই আছে, কস্তুৰী ভাল লাগিছে খাই। এয়া সেইফালে পকৰি ধুনীয়াকৈ আনিছোঁ, লাল চাহ লগত খোৱা মজাই বেলেগ। এতিয়া খাই খাই বৰ মানে যিহেতু ছোৱালীৰ লগত আৰু কথা পাতি থাকে, এনিটাইম বিজিয়ে আৰু, মানে যেতিয়াই তেতিয়াই মানে চেনিৰাম। अगर आप 1x बैट पर क्रिकेट पर बैट करते हैं तो आप अमीर बन सकते हैं। 1x बैट का मतलब बड़ी जीत और जल्दी पेआउट्स, नए कस्टमर्स के लिए बेहतरीन ऑफर। আপোনা লগে সাগে শুনিছে ওয়ান এক্স বেটৰ বিষয়ে। ওয়ান এক্স বেট হৈছে ভাৰতৰ এটা ট্ৰাষ্টেড এপ্লিকেচন নম্বৰ 1। ইয়াত বহুত গেম আছে, যেনে টেনিছ, ক্ৰিকেট, ফুটবল, এইবোৰ গেমত পইচা লগাই আপোনালোকে জিকিব পাৰিব। ইয়াত আপোনালোকে চাব লাগিব কোনে কিমান ৰান মাৰিব, কোনে কিমান আউট হ'ব আৰু কোনে কিমান গ'ল দিব। যিসকলৰ ক্ৰিকেট আৰু ফুটবলৰ ওপৰত নলেজ আছে তেওঁলোকে বহুত ভাল পাব পইচা ডাবল কৰিবলৈ। ইয়াত আপোনালোকে 200% বোনাছ পাব ফাৰ্ষ্ট ডিপজিট, আৰু আপোনালোকে আইফোন 14 প্ৰ মেক্স জিকিব পাৰিব, আৰু বহুতো গিফ্ট পাব। আপোনালোকে যিখিনি টকা জিকিব গুণ বিকাশ তাৰ উপৰিও পেটিএম, ইউপিআই যিকোনো যোগেদি উইড্ৰ কৰিব পাৰিব। 200% বোনাছ পাব ফাৰ্ষ্ট ডিপজিট, চিপিএলত যদি পইচা লগায় 20% কেশবেক পাব। যদি সাবস্ক্রাইবার সকলে রেজিস্টার করে 26,000 পর্যন্ত লাগে বোনাস পাব। আৰু যাওক সোনকালে রেজিস্টার করক, লিংক আছে ডিসক্রিপশনত আৰু কমেন্টত পিন করা আছে। অতি সোনকালে আমাৰ মনোজ ভাই শর্ট ফিল্ম এখন আহি আছে, আৰু ধুনীয়াকৈ স্ক্রিপ্ট লিখা হৈ গ'ল, আৰু এতিয়া মানে মনোজ ভাই অডিশন ল'ব, মানে চেষ্টা কৰিছে, অডিশন বুলিয়ে কৈছো আৰু, এনে আৰু চেষ্টা কৰি আছো, চেষ্টা কৰিছে। আৰু এইফালে ৰীণা আৰু বৰ্মনক এতিয়া যেহেতু মই নতুন এইটো নাজানো, অকণমান শিকা আছে আৰু, মানে কেনেকৈ কৰিব লাগে, কেনেকৈ কৰিব লাগে শিকি আছো আৰু এইফালে। এতিয়া আৰু চাওচোন বাৰু, তথাপিও কি ডাইলগ আছে বৰ্মনৰ কাৰণে, চুটি ডাইলগটো নাম, আৰে আমি তোক লোৱা নাই বুলি কোৱা নাই নহয়, সেইটো কৈছো, আজি ৰবাব টেঙা খাম। আৰু সেইকাৰণে জেঠাইডোখৰত আহিলোঁ ধুনীয়াকৈ ৰবাব টেঙা ল'বলৈ। সেয়া দেখা পাইছে ইমান ৰবাব টেঙা আছে, এয়া দুটা পৰি থাকিলে চোন, ধুনীয়াকৈ পাৰা হৈ গ'ল ৰবাব টেঙা। কস্তুৰী তুমি খাবানে, হা টেঙা খোৱা, আমাৰ কস্তুৰী পিছে ৰবাব টেঙা খাই খুব বেছি ভাল পায়, বিশ্বনাথ পূজাত দেখা পাইছিলে পূৰা বাহিৰত আনি টেঙা খাই আছিলে। আৰু এয়া আৰু এইফালে এটা বিশালে লৈছে, বিশালে খাব নাই টেঙা,
বাকি দুটা ধুনীয়াকৈ টেঙা লৈ ললো, মজাকৈ খামগৈ ঘৰত হয় দুইটা ন। আৰু এইফালে কস্তুৰীৰ ভণ্টী এজনী দিয়া গালত চুমা এটা দি দিয়া আকৌ, গালত দিয়া আকৌ, গালত চুমা এটা দি দিয়া। আজি বনাম জলকীয়া আচাৰ, আৰু সেইকাৰণে পকা জলকীয়াখিনি দেখা পাইছে ধুনীয়াকৈ ধুই মেলি ৰ'দত দিয়া হৈ গ'ল, আৰু ৰ'দত দিয়াৰ কাৰণে এয়া অৱস্থা এনেকুৱা হৈ গৈছে। বাকী যিয়ে নহওক এতিয়া আচাৰ বনাবলৈ জলকীয়াখিনি ধুই মেলি ৰ'দত দিয়া হৈ গ'ল। কস্তুৰী জলকীয়া আচাৰ খাবানে, খাবানে নোখোৱা? আৰু এতিয়া ধুনীয়াকৈ আচাৰখিনি বনাই লওঁ, কেনেকৈনো বনাওঁ অকণমান আপোনালোককো দেখাওঁ। হয় কস্তুৰী, হা কি বস্তু এয়া? প্ৰথমতে ধুনীয়াকৈ জলকীয়াকেইটাৰ ঠাৰিকেইডাল গুচাই লওঁ, ঠাৰিকেইডাল গুচাই ল'লে ভাল আৰু, আৰু সেইকাৰণে ঠাৰি গুচোৱাত লাগি গৈছোঁ। আৰু তাৰপাছতে তিনিটা ৰচুন আনি লৈছোঁ, মানে ৰচুন বুলিয়ে সৰুৰ পৰা কৈছে কাৰণে মুখত ৰচুনেই লৈ যায়, কিন্তু নহৰু বুলি কয় সকলো, বেছিভাগে নহৰু বুলিয়ে কয়, আমি পিছে ৰচুন বুলি মুখতে মানে ৰচুনেই লৈ যায়। আৰু ধুনীয়াকৈ নহৰুকেইটা বাকলি গুচাই লৈছোঁ, কাৰণ বাকলিখিনি মানে ভালকৈ নুগুচালে বাকলিখিনি পিছা নাখায়, আৰু সেইকাৰণে বাকলিকেইটা ভালকৈ মানে একদম পূৰা ধুনীয়াকৈ গুচাই লৈছোঁ। আৰু এয়া ধুনীয়াকৈ গুচাৰ পাছত আমাৰ কস্তুৰী মাজে মাজে মানে পূৰা ডিষ্টাৰ্ব দিবলৈ আহি থাকে, আৰু মাজে মাজে সেই কস্তুৰীয়ে মানে একদম কেমেৰা পালেও চাই থাকে মাইনো কি কৰিছে, কেমেৰাত মানে তাই ওলাব খোজে, কিন্তু মানে এনেকৈ কৈ চুমি হ'লেও ওলাইছে তাই। বাকী এয়া হৈ গ'ল মোৰ ৰচুনখিনি ধুনীয়াকৈ গুচোৱা, তাৰপাছত এয়া এটা মিক্সিত মানে ধুনীয়াকৈ গুড়ি কৰি ল'ম, আৰু এয়া ষ্টাৰ্ট দি দিলোঁ। তাৰপিছত এয়া এতিয়া ৰচুনখিনি ধুনীয়াকৈ গুড়ি হৈ আছে, আৰু এয়া দেখা পাইছে জলকীয়া, জলকীয়াখিনি এতিয়া গুড়ি কৰি ৰচুনখিনি যিহেতু হৈ গ'ল, আৰু এয়া ধুনীয়াকৈ হৈ গ'ল, জলকীয়াখিনি গুড়ি হৈ গ'ল। এতিয়া ধুনীয়াকৈ এখন কেৰাহী পাতি আৰু এয়া গেছ জ্বলাই মেলি তেলখিনি গৰম কৰি লৈছোঁ প্ৰথমতে, কাৰণ তেলখিনি গৰম হ'লে ভাল, আৰু এয়া গেছটো অফ কৰি দিলোঁ, মানে তেলখিনি বেছি গৰম হ'লে মানে অকণমান ঠাণ্ডা হ'ব লাগে, কাৰণ নহ'লে ৰচুনখিনি মানে বেছি তেলখিনি গৰম হ'লে জ্বলি যাব, আৰু সেইকাৰণে গেছটো অফ কৰি দিলোঁ। তাৰপাছতে এয়া প্ৰথমতে নিমখ একচামুচ দিছোঁ, নিমখ একচামুচ দিয়াৰ পাছতে ধুনীয়াকৈ নহৰুখিনি তেলত দিছোঁ, কাৰণ তেলখিনি প্ৰায় অকণমান ঠাণ্ডা হৈছে, বেছি তেলখিনি গৰম হ'লেও জ্বলি যাব বুলি, অকণমান ঠাণ্ডা হ'বলৈ দিয়াৰ পাছতে এয়া নহৰুখিনি ধুনীয়াকৈ ভাজি থাকিম, কাৰণ কেঁচা ভাপটো যোৱা লাগে অলপ, নহৰুখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব। এয়া পিছে মই ইউটিউবত চাইহে জলকীয়া আচাৰ বনাইছোঁ, কাৰণ মানে ইমান এটা মই ভালকৈ নাজানো, আৰু সেয়ে মই ইউটিউবত চাই চাই কিছুমান বস্তু শিকিবলৈ চেষ্টা কৰোঁ। এয়া ধুনীয়াকৈ লৰাই লৰাই এতিয়া প্ৰায় হৈছেগৈ, আৰু মোৰ ৰচুনখিনি ধুনীয়াকৈ এতিয়া ইয়াতে দিম জলকীয়াখিনি। পকা জলকীয়া আচলতে মই আচাৰত ব্যৱহাৰ কৰিছোঁ, পকা জলকীয়াখিনি মানে অলপ বাচি থৈ দিয়া আছিল, বজাৰৰ পৰা আনিছিলোঁ, পকা জলকীয়াই অকল পালোঁ আৰু মই বহুত বেছি ভাল পালোঁ। লগতে মানে কি হ'ল, আজিকালি ইউটিউব যিহেতু আছে, ইউটিউবত মানে বহুত বস্তু শিকিব পাৰি, আৰু সেইকাৰণে কেতিয়াবা মাজে মাজে ইউটিউবত মানে কিছুমান বস্তু চাৰ্চ কৰি খুচৰি চাওঁ কেনেকৈনো বনাব পাৰি, আৰু সেয়ে চেষ্টা কৰিলোঁ। কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবচোন, জান পাৰিছোঁনে নাই, মানে আগত বনাই পোৱা নাছিলোঁ, কিন্তু এতিয়া বনাবলৈ ট্ৰাই কৰোঁ, আৰু ইউটিউবত চাই চাই, আজিকালি ইউটিউব যিহেতু চব বস্তু শিকিব পাৰি, সেইকাৰণে ময়ো শিকিবলৈ চেষ্টা কৰিছোঁ। আৰু আপোনালোকে কমেণ্ট কৰি জনাব হৈছেনে নাই মানে মোৰ আচাৰ বনোৱা, আৰু এয়া প্ৰায় মোৰ ধুনীয়াকৈ আচাৰখিনি হৈছে, আৰু মই মানে যিমানখিনি পাৰিছোঁ কৰিবলৈ চেষ্টা কৰিছোঁ, আৰু কি আৰু কিবা থাকি গৈছে যদিও মানে মই ইউটিউবৰ মতে কৰিছোঁ, মানে সেয়াৰ ফ'ল' কৰিয়ে কৰিছোঁ, বাকী আৰু নাজানো আৰু কি হৈছে কি নাই হোৱা। এয়া প্ৰায় মোৰ হৈয়ে গৈছে আৰু ধুনীয়াকৈ, ধুনীয়াকৈ এটা চিচাৰ বয়াম আনি ল'লোঁ, আৰু এতিয়া ইয়াতে ধুনীয়াকৈ জলকীয়া আচাৰখিনি থ'ব লাগিব। আচাৰ জলকীয়া আচাৰ ৰেডি, এয়া ধুনীয়াকৈ হৈ গ'ল, আচাৰখিনি ধুনীয়াকৈ বনোৱা হৈ গ'ল। ভাবিলোঁ আজি মনোজ ভাইৰ একদম সৰু যেতিয়া কস্তুৰীৰ লগত মানে মনোজ ভাইৰ চেহেৰা কেনেকুৱা, মনোজ ভাই চেহেৰা নহয় কস্তুৰীৰ লগত মনোজ ভাই কি যে ওলাবলা কৈ আছো, তুমিয়ে কৈ দিয়াচোন, তোমাৰ মানে সৰু কালৰ ফটোকপি পাইছোঁ, সেয়া মই ভাবিছোঁ দেখাই দিওঁ বুলি। সৰু ফটো একদম সৰু, তেতিয়া বয়স কিমানমান হ'ব, এই চাওক কস্তুৰী অকণমান গুচি দিয়া, মোৰ চুলিখিনি কিয় টানিছা, তিনি বছৰমান হ'ব চাগে, দুই তিনি বছৰমান হ'ব ন ফটোখন, তেনেকৈ হ'ব তিনি বছৰমান হ'ব চাগে, দুই তিনি বছৰমান হ'ব মনোজ ভাই ফটোখন, আৰু ভাবিলোঁ আপোনালোকক দেখাই দিওঁ বুলি, মনোজ ভাই একদম সৰু কালত কেনেকুৱা আছিল হয়, আৰু লগতে কস্তুৰী ফটোখনো মানে মই দিম, যিহেতু বাপেক জীয়েকৰ মানে সেই ফটোখনত বহুতখিনি মিল আছে, মনোজ ভাই সৰুতে যেনেকুৱা আছিল কস্তুৰী মানে তেনেকুৱাই মানে একে, আৰু ভাবিলোঁ দেখাই দিওঁ বুলি, যিহেতু মনোজ ভাই ফটোখন পালোঁ হয় নাই, দেখাই দিব আপোনালোকে চাব, তেনেহ'লে এয়া চাওকচোন মই কিনাৰত ধুনীয়াকৈ দি দিছোঁ।
যোৱাকালি ৰবাব টেঙাকেইটা আনিছিলোঁ, কিন্তু কি হ'ব, যোৱাকালি বতৰটো ইমান এটা ভাল নাছিল। ভাবিলোঁ আজি খাম বুলি চবেই লগত মিলি, যোৱাকালি মানে কোনো নাছিল, আনিছিলোঁ আৰু কিন্তু আজি খাম বুলি। কিন্তু যোৱাকালি গধূলিৰ পৰা যি জ্বৰ, মোৰ মানে জ্বৰ, চৰ্দি, মাথা বিষ, গা বিষ চব হৈ গ'ল মানে খন্তেকতে। ভাল দিনটো ভালেই আছিলোঁ, সন্ধিয়া সময়ৰ পৰা কি হ'ল জানো, গোটেই ৰাতিটো জ্বৰ উঠিছে। তাৰপিছত এতিয়া জাষ্ট টেবলেট খাই মেলি ভাল পাইছোঁ। এতিয়া সময় চাগে 3টা মানেই বাজিলে পিছবেলা, এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো কৰিবলৈ মানে গা জোৰেই নাছিল, মানে জ্বৰ উঠিলে গম পায় কেনেকুৱা হয়। মোৰ পিছে মানে বহুত বেছি গা বিষ হয়, কঁকাল বিষ, গা বিষ, ভৰি বিষ, গোটেই মানে গাটোৱে বিষ হয় মানে। আৰু সেইকাৰণে ভিডিঅ' বনোৱা নাছিলোঁ। এতিয়া মনোজ ভাই বজাৰৰ পৰা গৈ টেবলেট আনি দিলে, তাৰপিছত এতিয়া খাই বৈ মেলি কেমেৰা হাতত ল'লোঁ। এইকেইদিনতো নহ'বই টেঙা খোৱা, কাৰণ জ্বৰ ভাল পালেহে মানে খাব পাৰিম। আৰু জ্বৰ হ'লেতো এনেই 3 দিনমান থাকেই, আৰু সেইকাৰণে এতিয়া খাই ভাল পোৱাৰ পিছতে ৰব টেঙাকেইটা খাম আৰু। আৰু আজি ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰিব লৈছোঁ। লগ পাম অন্যতো ভিডিঅ'ত। আজিলৈ বাই বাই।